আৰু এটো কানে কি কব তো ডিলার নিলে কি কব Oh, exhaust install করবো দিব এন্ড বাইকৰ দা শিফটিং লাইট গিতা তোমাকে মন কৰা মানে ইজাৰ ব্লিংক কৰিছে তোমালোকে বহুত মানে হুদি থাকা ন প্ৰণব দা তুমি কি কৰি আছা কি কৰা কমেন্ট আহে তোমালোকৰ আহিব ফালাফালি ভিডিও আহিব আৰু আমাৰ গ্যাংটো লাহে লাহে গুড খাইছেগে আৰু টপ স্পীডটো চেক কৰোঁগে ওয়েলকাম বেক টু মাই ইউটিউব চেনেল আৰু ডুইং এবছলুটলি ওয়েল এন্ড গাইজ ওয়েদাৰ চোৱা একদম পুৰা ক্লাউডি ওয়েদাৰ সেইকেইদিন মানে একদম কন্টিনিউ বৰষুণেই হৈ আছে তো মানে আজি স্প্ৰকেটো চেঞ্জ নকৰোঁ মোষ্ট প্ৰবেবলি আজি চেঞ্জ নকৰোঁ কাৰণ আৰু কাম দুটামানো আছে মানে বাইকৰ মোৰ এয়াৰ ফিল্টাৰ চেঞ্জ কৰিব হ'ল তো লাষ্ট টাইম চাৰ্ভিছ কৰোঁতে তেতিয়া মানে ডিলাৰতে এয়াৰ ফিল্টাৰটো এভেইলেবল নাছিল তো এতিয়া এভেইলেবল হ'ল চাগে মে বি কাইলৈ যোৰহাট যাব লাগিব আৰু লগতে মোৰ আৰু এটা বস্তু লাগিব মানে ডিবি কিলাৰ এটা লগাব লাগিব ডিবি কিলাৰ মানে গম পালে নহয় য়েছ আকৌ এক্সজষ্ট ইনষ্টল কৰিব লাগিব তো এক্সজষ্টডাল মোৰ ভাগৰ একচুৱেলি নিৰণৰ ওচৰত আছিলে মানে এই সৰস্বতী পূজাত অকণমান ৰূপ দিবলৈ মানে লৈ গৈছিলে এক্সজষ্টডাল তো এতিয়া সিহঁতৰ ৰূপ দি হৈ গ'ল মানে এতিয়া আৰু এক্সজষ্ট আকৌ মই আনিছোঁ মই দুদিনমান লগাওঁ আৰু সৰস্বতী পূজাৰ আগত মানে এক্সজষ্ট লগাবলৈ কি হয় তোমাৰ মানে মামাহঁত বহুত এলাৰ্ট হৈ থাকে সেইকেইদিনটো ল'ৰাবিলাকে পূৰা উৎপাত দি দিয়ে ন আৰু মোৰ এক্সজষ্টডাল জানাই বহুত বেছি লাউড হৈ যায় তো সেইকাৰণে মানে যোনটো মানে ইনবিল্ট ডিবি কিলাৰ হে সেইটোৱে মোৰ ইমান কাম নকৰেই তো সেইকাৰণে ইনাৰ ডিবি কিলাৰ এটা লগাব লাগিব তাকে বিয়া তাৰিখ বেছি পৰিছে চাগে নমতা বিয়া খাই যাওঁ এণ্ড মোৰ বাইকৰ এতিয়া শ্বিফটিং লাইটকেইটা তোমালোকে মন কৰা মানে এতিয়া ব্লিংক কৰিছে 7000 মানুহে ব্লিংক কৰিব লাগি যায় তো সেইকাৰণে অকণমান বেছি ভাল লাগে অকণমান মানে বাইক চলোৱা ফিলটো আহে আৰু তো সেইকাৰণে শ্বিফটিং লাইটকেইটা মই অকণমান জল্দি জল্দি অহা কৰি থৈছোঁ তো আজি চানি ৰাইড টাইট নাই মানে ৰাইট চাইড আজি একো নহ'ব এনেই জাষ্ট এটা গেৰি মাৰিবলৈ ওলাইছোঁ তো কি হয় চাওঁগৈ আৰু বৰলা যাওঁ আৰু বৰলাত মোৰ তন্ময় চাত হেলমেট এটাও আছেগৈ আমাৰ AGV হেলমেটটো হেলমেটটো আনিবলৈ আছে হেলমেটটো লৈ আহোঁগৈ আজি অকলে অকলে আৰু মানে আৰু তোমালোকৰ এইকেইদিন মানে বহুত কুৱেশ্যন আছিলে যে প্ৰণৱ দা এইকেইদিন তোমাৰ ভিডিঅ' লেট হৈছে আৰু বৰ কণ্টিনিউ অহা নাই মানে ব্লগ তো কি কৰিম আৰু মানে এইকেইদিন অকণমান বিজি বুলি ক'ব পাৰা মানে কলেজো আছে ন কলেজ মানে এতিয়া মই কৰি আছোঁ ITI বহুতে সুধি থাকে ন তো এতিয়া মই ITI কৰি আছোঁ বাপৰে কুকুৰো যিটো মোচৰত ওলাইছে এয়া গাইজ দেখক এইবিলাক নাদান প্ৰাণী হা ক'ত পালাগে ক'ত পালাগে অঁ আজি থাকিবা নেকি কেলে আচ্ছা মানে আজি কি ডাইৰেক্ট গুৱাহাটী যাবা নেকি ঠিকে আছে ব্লগত মিছ কৰিছা নেকি চাব লাগিব তো গাইজ মই কৈ আছিলোঁ তোমালোকক মানে এইকেইদিন ভিডিঅ' নিদিয়া কথা এণ্ড তোমালোকে বহুতে মানে সুধি থাকা ন প্ৰণৱ দা তুমি কি কৰি আছা কি কৰা মই এতিয়া বৰ্তমান ITI কৰি আছোঁ আৰু ডেইলি মানে এইকেইদিন কলেজ আছে ন সেইকাৰণে মানে ভিডিঅ' বনাবলৈ টাইমেই নোপোৱা হ'লোঁ আৰু তাৰ কাৰণে অকণমান গেপ পৰিছে বাৰু কিন্তু আকৌ মেনেজ কৰিব লাগিব লাহে লাহে তেনেকৈয়ে মিলাব লাগিব আৰু এইকেইদিন মানে ক্লাছ তোমাৰ একদম পূৰা দেৰি দেৰিলৈকে হৈ আছে আৰু ইভিনিং আহিও ব্লগ বনাবলৈ টাইমেই নহয়গৈ তো কিবা এটা কৰিব লাগিব আৰু আৰু তোমালোকে আমাৰ বোলে ফালাফালি ভিডিঅ'বিলাকো মিছ কৰি আছা তো কমেণ্ট আহে তোমালোকৰ আহিব ফালাফালি ভিডিঅ' আহিব আৰু আমাৰ গেংটো লাহে লাহে গোট খাইছেগৈ আৰু তো আমাৰ হাণ্টাৰ ভাই মানে এতিয়া হাণ্টাৰ ভাইও বাইক আহিবগৈ আৰু তাৰ যোনখন বাইক হেৰাইছিলে বহুতে সুধি থকা নহয় বাইকখন পালে নাই বাইকখন একচুৱেলি নেপালেগৈ আৰু ইঞ্চুৰেঞ্চ ক্লেইম হোৱাগৈ নাই মানে এতিয়ালৈকে তাৰ কিবা কোৰ্টতে কাগজ ফচি আছে কৈছে তো যেতিয়া তাৰ কমপ্লিট হ'বগৈ ইঞ্চুৰেঞ্চ তেতিয়া সি বাইক ল'ম কৈছে লগালগ আৰু ইফালে আৰু কোন আছে গম পোৱাই আৰু ইফালে আছে ডেনিছৰো বাইকখন বেয়া হৈ আছিলে তো এতিয়া বাইক বনাবলৈ দিছে তাৰপিছত সেই বাইকখন চেল কৰিব মেবি নিউ বাইক আহিব আৰু ফিৰছে আকৌ মানে নতুন ৰূপত গোটেইখিনি লগ পাম 2.0 আৰু আজি মোৰ মানে মোৰ চেঞ্জ পকেটটো গৈছেগৈ আৰু মানে চেঞ্জ পকেট গোটেইটো নাই যোৱা মোৰ যোনটো ফ্ৰণ্টৰ স্পকেট সেইটো অলপমানকৈ গৈছেগৈ অলপমান মানে কমপ্লিটে গ'লগৈ তো গোটেইখিনি যোনখিনি টিথ থাকে টিথখিনি বেয়া হ'ল সেইকাৰণে চেঞ্জ কৰিব লাগিব আৰু এইটো ডিলাৰত নিলেতো তোমাৰ ডাইৰেক্ট সিহঁতে গোটেই স্পকেটটোৱে চেঞ্জ কৰি দিবলৈ ক'ব কিন্তু গোটেইটো চেঞ্জ নকৰাওঁ আউটতে কৰাব লাগিব আউটত ফ্ৰণ্টৰ স্পকেটটো লগালে মানে আৰু আধাটো আছেগৈ
চলিবগে মানে R15 হেতুয়ে ভাল চেঞ্জ পকেটৰ লাইফটো ভাল তো মই এটা 15000 মান চলিব হল কিন্তু এতিয়ালকে মানে ইস পকেট চেইনডাল ইমান লুজ হোৱাকে নাই আৰু আধাটো মান নাছেগে তো এটা ডিউ খোৱাতনে মানে এবাৰ মান চেঞ্জ কৰি আকৌ সেকেন্ড টাইম চেঞ্জ কৰিব হল লগে হলকে হলে অল রাইট গাইজ তো বৰহলা পালোহি আৰু বৰহলাটো আজি মানে আমাৰ লগৰ প্ৰাণীবিলাকে নাই সব চাগে ঘৰত সোমাই আছে ঠাণ্ডা বুলি তো অকণমান গোলাঘাট ৰোডত আহিছোঁ বাইকখনকে অকণমান টপ স্পীডটো চেক কৰি আহোঁ মানে স্প্ৰকেটটো গ'লে কিমান কি কি টপ স্পীড মানে ডাউন হয় তো সেইটো ইন গিয়াৰ টপ স্পীড আৰু বেচিকেলি তো ইন গিয়াৰ টপ স্পীডটো চেক কৰোঁগে এণ্ড দেন আকৌ কাইলৈ নেক্সট ভিডিঅ'ত যেতিয়া মানে চেঞ্জ পকেটটো চেঞ্জ কৰিম তেতিয়া গম পাবা কিমান মানে ইনক্ৰিমেণ্ট হ'ল অ'কে আজি চেক কৰি থ'লে ভাল হ'ব আই গেছ আগতে মানে মোৰখনত 54 যায় ফাৰ্ষ্ট গিয়াৰত তো এতিয়া কিমান যায় চাওঁ মানে ভুলো হ'ব পাৰে বাৰু নাজানো অ' ৰাস্তাত ডেঞ্জাৰ হৈ আছে চোন একদম মাৰামত যাব লাগিব এইডোখৰ কোনোবা যদি স্পীডত আহি ওলাই দিয়ে দিগদাৰেই আছে ফাৰ্ষ্ট ছেকেণ্ড সেইকেইটা টেষ্ট কৰিম আৰু অল ৰাইট বহুত ড্ৰপ হ'ল বহুত ড্ৰপ হ'ল মানে আগতে মোৰ থাৰ্ড গিয়াৰ তোমাৰ 104 গৈছিলে হ'লে তো এতিয়া বহুত কমি গ'ল আৰু গোটেইখিনি মানে তোমাৰ স্প্ৰকেটটো কাৰণে খেলটো হৈ আছে মোৰ যদি চেঞ্জ পকেটটো মানে লগাই দিওঁ ন নতুন তো তেতিয়া মানে ঠিক হৈ যাব খালি এতিয়া চেঞ্জ পকেটটো ডাউন হৈ গ'ল ন এতিয়া মানে ৰঞ্জিত গেজত গৈ পেলাই তোমাৰ এইটো স্প্ৰকেটটো লগাই লওঁগে আৰু তেতিয়া ইণ্ডিয়া টপ স্পীডটো তোমালোকক আজি নাই বা কাইলৈ ভিডিঅ'টো দেখাই দিব পাৰিম বঢ়িয়াকৈ তো লেটস গো অল রাইট গাইস তো এটা আমার রঞ্জিত দা গ্যারেজ পালোহি ধুনিয়াকে স্প্রকেট চেঞ্জ করব তো এটা মানে স্প্রকেট তো ধুনিয়াকে চেঞ্জ করলো আর নহলে নোয়াইছো তোমার স্প্রকেট তো তোমার অবস্থা দেখাম রবা এ ফিউ মিনিটস লেটার পসন পস সুদু আই গুটে বাইকম বনাম গেলা পসন পস সুদু আই দু কেলা গুটে বাইকম বনাম দা ম কইলে নক ভাল বাম নহয় নক মডিফাই কইলাম ম ভিডিওটো দেখাই দিম তাকে দা ই আরপিএম সা দে তো আরপিএম সা দিলো তু কথা ব বেয়াকে কলে আরপিএম সা দে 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 অল ৰাইট গাইজ তো স্প্ৰকেটটো আমাৰ এতিয়া ৰঞ্জিত দাই কোৱা মতে কি হৈছে মই হৈ আছে ন মানে স্প্ৰকেটটো চোৱা তোমাৰ অথনি আহোঁতে দিছে নহয় টিথ মানে বাকী নাই ওলাই লওক বাৰু তেতিয়া দেখাম তোমাক ধুনীয়াকৈ সেইকাৰণে পিকআপটো ইমান ড্ৰপ হৈছে তো এইটো মোৰ এতিয়া মানে ষ্টক স্প্ৰকেটটো চোৱা অৱস্থাই নাই মানে গোটেই দাঁতবিলাক বেয়া ধাৰ হৈ গ'লগৈ আৰু এইটো এতিয়া ৰঞ্জিতৰ ওচৰত থকাটো আৰু এইটো কাৰণে কি ক'ব তই ডিলাৰত নিলে কি ক'ব কিছুমান বস্তু মানে তুমি কি হয় ডিলাৰতকে তোমাৰ আউটত কৰাটোৱে সমাজদাৰীহে হয় নাই এইটো তোমাৰ ডিলাৰত গ'লে তোমাৰ 2000 টকা চোনা আৰু এতিয়া এইটো তোমাৰ নকওঁ আৰু এইডোখৰ খালি তোমাৰ এইটো মানে বহুত কমতে হৈ যায় আৰু এতিয়া তোমাৰ আৰু আধাটো লাইফ আছেগৈ ক'বলৈ গ'লে এই যোনটো ঘাটটো দেখিছা যেতিয়া আহিলেগে নটো আহিব তেতিয়াহে এইটো চেইনডাল মানে কমপ্লিট ঢিলা হয়গৈ আৰু চোৱা গেৰেজত এইবিলাক লাইটাৰ কি কাম বাৰু তোমালোকে কোৱাচোন ইয়াৰ লাইটাৰ এইটো কি কাম ইয়াত গেৰেজত তোমাৰ গেৰেজত এই লাইটাৰটো কি কাম অ ডাইৰেক্ট কথা ন এইটো কৰিলে আপুনি আৰু বেছি